কাৰণে তেনেহলে ভিডিঅ'বোৰ নিশ্চয় চাব বলক তেনেহলে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰো আৰু মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব এইটো চেনেলত আপোনালোকে সম্পূৰ্ণ পেডাগজি কনসেপ্ট PYQ MCQ বিলাক পাই যাব Theory of learning very important Theory of learning ইয়াতে মই তিনিটা ক্লাস লৈছো যদি আপোনালোকে সোনা প্লেলিষ্টত যাই কিনে চাব যে ইয়াতে মই তিনিটা ভাগত ভাগ কৰিছো যাতে আপোনালোকে বুজাত সুবিধা পায় ইয়াতে ফাৰ্স্ট আছে বিহেভিয়ৰিস্টিক থিওৰি তাৰ পিছত আছে যে কগনিটিভ লাৰ্নিং থিওৰি এন্ড তাৰ পিছত কি আছে সোশ্যাল লাৰ্নিং থিওৰি এটো সেপাৰেট কৰিছো কাৰণ বিহেভিয়ৰিস্টিক থিওৰিৰ যেটো হোল কিওয়ার্ড আছে হেটো কিন্তু মই কৈ দিম পিছত হেটো কিন্তু বেলেগ হ'ব যেটো কগনিটিভ আছে হেটো টোটালি যেটো এটা কিওয়ার্ড আছে হেটো মই পিছত কৈ দিম হেটো কিন্তু মানে বেলেগ হ'ব এন্ড সোশ্যাল লাৰ্নিং থিওৰিৰ হেটো কিন্তু বেলেগ আহিব সেই কাৰণে তিনিটা ভাগত ভাগ কৰিছো যাতে আপোনালোকে থিওৰি বিলাক কম্পেয়াৰ কৰিব পাৰে যদি কোনো এটা থিওৰি না জানে বা যদি কোনো এটা থিওৰি প্ৰবলেমো থাকে 50% নলেজ আছে 50% নাই কিন্তু 100% কোৱেশ্চন ৰাইট কৰিব পাৰিব এবিলাক টেকনিক এন্ড কিওয়াৰ্ডৰ হয় যে ইয়াতে বিহেভিয়ৰিস্টিক থিওৰিৰ ভিতৰত যেটো থৰ্নডাইক থিওৰি আছে হেটো ডিসকাস কৰিছো অলৰেডি মানে ক্লাসটো লৈছো এন্ড পেভলভৰ যেটো ক্লাসিক্যাল কন্ডিশনিং আছে হেটো লৈছো স্কিনাৰৰ যেটো আছে হেটো লৈছো হল ড্ৰাইভ মানে ৰিডাকশন থিওৰি যেটো আছে হেটো মই লোৱা নাই কাৰণ এটো ইমান ইম্পৰ্টেন্ট নহয় ৰিলেটেড টু PGT এন্ড GT এটো নেটৰ কাৰণে হয় যদি আপোনালোকক লাগে মই পিছত দি দিম অসুবিধা নাই যেটো জ্ঞানৰ যেটো হিয়াৰিচিক্যাল যেটো থিওৰি আছে হেটো মই ডিসকাস কৰিছো এটো কিন্তু বহুত ইম্পৰ্টেন্ট হয় লিভ ফিল্ড থিওৰি ইমান ইম্পৰ্টেন্ট নহয় এটো আপাৰ ক্লাছৰ কাৰণে হয় যদি লাগে মই পিছত দি দিম তাৰ পিছত আছে কগনিটিভ লাৰ্নিং থিওৰিৰ ভিতৰত পিয়াজৰ যেটো কগনিটিভ লাৰ্নিং থিওৰি আছে very ইম্পৰ্টেন্ট এটো মই অলৰেডি ক্লাছটো লৈছো সেই কাৰণে এতিয়া এই লাৰ্নিং থিওৰিৰ ভিতৰত এটো ক্লাছটো নলও যদি আপোনালোকে সোৱা না আপোনালোকে প্লেলিষ্টত যাই কিনে চাব টলমেনটো এতিয়া মান নালাগে এন্ড ব্ৰুনাৰ কগনিটিভ লাৰ্নিং থিওৰি এটো এন্ড আজুবল এডভান্স অৰ্গানাইজাৰ মডেল এই দুটা বহুত ইম্পৰ্টেন্ট আছে লগতে পিয়াজৰ থিওৰিটো ইম্পৰ্টেন্ট আছে এই তিনিটা ডিসকাস কৰিম পিয়াজটো অলৰেডি কৰি দিছো এতিয়া ব্ৰুনাৰটো ডিসকাস কৰিম ব্ৰুনাৰৰ পিছত কি আহিব আজুবল এডভান্স অৰ্গানাইজাৰ মডেল অফ থিওৰি যে ইয়াতে ফাৰ্স্ট আহিব ব্ৰুনাৰৰ যেটো বেসিক কনসেপ্ট হেটো জানি লও যে ব্ৰুনাৰৰ যেটো থিওৰি আছে তো কি থিওৰি বুলি কোৱা হয় ডিসকভাৰি লাৰ্নিং বুলি কোৱা হয় বা কগনিটিভ কনস্ট্ৰাকটিভিজম বুলি কোৱা হয় মনত ৰাখিব যে ডিসকভাৰি লাৰ্নিং কোনে দিছে ব্ৰুনাৰে দিছে ডেভেলপ কৰিছে কিমান চনত যে ব্ৰুনাৰ ইন 1966 আৰু কি কৈছে ব্ৰুনাৰ was mainly concerned with how knowledge is represented and organized through different mode of thinking যেটো knowledge আছে যেটো ব্লক knowledgeৰ ব্লক আছে হেটো কি হয় represented কৰা হয় উপস্থাপন কৰা হয় বা অৰ্গানাইজ কৰা হয় এই ডিফাৰেন্ট মোডস কিছুমান মোডসৰ কথা কৈছে সেই মোডসৰ ওপৰত ডিপেন্ড কৰি কি কৰা হয় knowledgeটো ৰিপ্ৰেজেন্ট কৰা হয় আৰু এই মোডস বিলাক very ইম্পৰ্টেন্ট আৰু যদি ব্ৰুনাৰৰ পৰা কোৱেশ্চন আহে তেনেহলে এই মোডস or পৰা কোৱেশ্চন আহিব মোডস অফ থিংকিংৰ যেটো মানে ৰিপ্ৰেজেন্টেশন আছে হেটো পিছত আহিব এন্ড হি ডিড ৰিসাৰ্চ ওয়ার্ক তো ৰিসাৰ্চ কৰিছে কগনিটিভ ডেভেলপমেন্ট অফ চাইল্ডৰ ওপৰত এন্ড প্ৰপ'জড 3 modes of representation এইটোৰ কথা কৈছো যে 3 modes of representation ইয়াতে মই থিওৰিটোৰ মানে গোটেইখিনি দেখাই দিম আপোনালোকে যি সকলে GT এন্ড PGT ৰ কাৰণে প্ৰিপাৰেচন কৰি আছে মই আগতে কৈ আছো এতিয়া কৈ আছো আপোনালোকে কিন্তু নোটস বনাব মই যিমানখিনি নোটস আপোনালোকক দি আছো যদি আপোনালোকে লিখাত অসুবিধা হয় আপোনালোকে এটো স্ক্ৰিনশ্বট মাৰি লব তাৰ পিছে নোটস কৰিব আৰু যি সকলে এছএমএছ মিডিয়াম আছে সেই সকলে এইবিলাক লিখিব আৰু তাৰ লগে এছএমএছ কিওয়াৰ্ড বিলাক যেটো অসমীয়াত হ'ব সেই অসমীয়াত আপোনালোকে লিখি লব কাৰণ পেডাগজি অসমীয়া আৰু ইংলিশৰ কোনো কথা নাই যদি আপোনালোকে ইংলিশটো বেছি ফলো কৰে তেনেহলে কোৱেশ্চনৰ ৰাইট কৰাৰ বেছি চান্স থাকে কাৰণ যে এছএমএছত কিছুমান ওয়াৰ্ড ডাবল হৈ যায় এন্ড তাৰ পিছত কি আছিল যে which information or knowledge are stored and encoded in memory এটো আহিব যে এটো পিকচাৰটো আপোনালোকে চাওক এই পিকচাৰৰ পৰা আপোনালোকে কোৱেশ্চন আহিলে ইয়াৰ পৰা ৰাইট কৰিব পাৰিব যে ইয়াতে দুটা বা তিনিটা কোৱালিটিতে কোৱেশ্চন আহিব পাৰে তিনিটা প্যাটাৰ্নত কোৱেশ্চন আহিব পাৰে বা দুটা প্যাটাৰ্নত কোৱেশ্চন আহিব পাৰে যে ইয়াতে ক্ৰনলজি হিচাপে আহিব পাৰে মানে আপাৰ টু লোৱাৰ তাৰ পিছত আহিব পাৰে ইয়াতে যে ম্যাথ এন্ড কলমত কোৱেশ্চন আহিব পাৰে ম্যাথ এন্ড কলমত কোৱেশ্চন আহিলে কি আহিব যেনেকৈ ইয়াতে চাব নাম্বাৰ 1 ইনএক্টিভ নাম্বাৰ 2 আইকনিক এন্ড নাম্বাৰ 3 সিম্বলিক এই তিনিটা এফালে দি দিলে আৰু ব্লেক ফালে হিয়তৰ কিওয়াৰ্ড বিলাক দি দিলে আৰু কিওয়াৰ্ড বিলাকৰ লগত ম্যাথ এন্ড কলমত কোৱেশ্চন আহিব পাৰে সেই কাৰণে মই ইয়াতে মানে কিওয়াৰ্ড বিলাক ডিসকাস কৰি আছো যে ইয়াতে ইনএক্টিভ যেটো আছে ফাৰ্স্ট স্টেপ হয় একৰ্ডিং টু ব্ৰুনাৰ
যে কগনিটিভ যেটো স্ট্ৰাকচাৰ আছে নলেজৰ যেটো স্ট্ৰাকচাৰ আছে সেই নলেজৰ স্ট্ৰাকচাৰৰ ফাৰ্স্ট যেটো স্ট্ৰাকচাৰ বা মুডস বুলি কৈছে সেই মুডসৰ ভিতৰত ইয়াতে নাম্বাৰ 1ত কি আহিব ইনএক্টিভ ইনএক্টিভৰ কিৱৰ্ড মনত ৰাখিব ইয়াতে আছে ৰিপ্ৰেজেন্টেশন থ্ৰু অ্যাকশন যেতিয়া কোনো এটা অ্যাকশনৰ দ্বাৰা কোনো এটা কাম কৰা হয় হেতু কিহৰ ভিতৰত আহি যাব ইনএক্টিভ ইনএক্টিভ ইয়াৰ ভিতৰত কিন্তু কিৱৰ্ড সোমাই আছে ইনএক্টিভ দ্যাট মিন্স যে সামথিং ইজ ডুইং ওকে and number 2 iconic that means visual and other summarizing image যে যেতিয়া কোনো এটা পিকচাৰৰ সহায়ত আমি সকলে শিকি থাকো কোন এটা পিকচাৰ মই এটা एग्जांपल দি আছো যে এতিয়া মই এলিফেন্টৰ কথা কৈছো বা হাতী কোৱাৰ লগে লগে আপোনালোকে যে ক্লাছটো চাই আছে লগে লগে হাতীৰ পিকচাৰটো ব্ৰেইনটোত কিন্তু আহি গৈছে মানে নামটো কোৱাৰ লগে লগে কি হৈছে ব্ৰেইনটোত ইমেজৰ সৃষ্টি হৈছে হেতু আইকনিক লেভেলত যাব বুজি পাইছে তাৰ পিছত আহিব যেটো symbolic কি আহিব কিৱৰ্ড যে language and mathematical symbol যেতিয়া language and mathematical symbol বিলাক চাইকিনি knowledge লোৱা হয় তিনিটা মনত থাকিব মই আকৌ ৰিপিট কৰি আছো যে number 1 inactive related to action and iconic related to picture and symbolic related to language and mathematical symbols symbolic that means shortcut মনত থাকিব symbols okay এতেই থিওৰিটো ডিটেইলস ডিসকাস কৰো যে ফার্স্ট কি আছিল ইনএক্টিভ ৰিপ্ৰেজেন্টেশন অ্যাকশন বেস মনত ৰাখিব অ্যাকশন বেস ইয়াতে কিছুমান এজৰ কথা কৈছে যে কিমান বছৰৰ পৰা কিমান বছৰৰ ভিতৰত ইনএক্টিভ যেটো আছে হেতু কি হয় ডেভেলপ হয় ইয়াতে কৈছে 0 to 12 বা 18 মান্থ মনত ৰাখিব যে এইটো টাইম পিৰিয়ড কি আছে যে 0 to 12 মান্থ বা 18 মান্থ এটো কোন এটা হেও যেতিয়া জন্ম হয় জন্মৰ পৰা কি হ'ব 0 বয়সৰ পৰা 18 month লৈকে inactive representation by action based আৰম্ভ হয় and representation of knowledge through action কোন এটা বিষয়বস্তু অ্যাকশনৰ দ্বাৰা কি কৰে knowledge তো আহি যায় তাৰ পিছত আহিব infant used to learn by doing যে learn by doing হে learn by doing ৰ দ্বাৰা কি কৰে infant বা হে হয়ে ইউজ কৰে আৰু এটা মনত ৰাখিব যে learn by doing বা learning by doing মেথড তো কোনে দিছিল এটা মনত ৰাখিব learning by doing মেথড তো কোনে দিছিল এটো কোনে দিছিল কওকচোন আপোনালোকে মেসেজ কৰকচোন এটো কোনে দিছিল যেটো আমাৰ প্ৰ্যাগমেটিজমৰ ফাদাৰ বুলি কোৱা হয় বা প্ৰ্যাগমেটিজমৰ কেছে জন ডিউ বুলি কোৱা হয় জন ডিউয়ে কি কৰিছিল লাৰ্নিং বাই ডুইং তো কি কৰিছে মেথডটো দিছে and rather than by internal representation or thinking learned through the movement or action এইবিলাক সকলোবিলাক কি আহিব মুভমেন্টৰ ওপৰত ডিল কৰিব অ্যাকশনৰ ওপৰত ডিল কৰিব পাৰফৰম্যান্সৰ ওপৰত ডিল কৰিব and baby feel hungry he cry যেতিয়া বেবি কি কৰে যে কোন এটা হেউ যেতিয়া কি কৰে ফিল কৰে যে বকাতুৰ হৈ গৈছে বা মানে ক্ষুধা লাগিছে বা হাংৰি হৈ আছে তেতিয়া কি কৰে ক্রাই কৰি থাকে এক্টিভিটিজ কৰি থাকে ডুইং মানে কোন এটা কাম কৰি থাকে মানে ক্রাই কৰি থাকে বা কান্দি থাকে যে involve encoding physical action based information and storing the our memory and child understand things in term of how they are manipulate use or action upon by acted upon যে মনত ৰাখিব can manipulate doing physical action based এবিলাক হৈছে ইয়াৰ কিৱৰ্ড আৰু এটোৰ মেইন যেটো আছে inactive এটো কিমান সময়ৰ পৰা কিমান সময়লৈকে যে 0 to 12 years 12 month বা 18 month সময়টো মনত থাকিব 0 to 12 or 18 মান্থৰ ভিতৰত এই পিৰিয়ডটো চলি থাকে হৈ গল তাৰ পিছত আহিব আইকনিক নাম্বাৰ 2 আইকনিক ৰিপ্ৰেজেন্টেশন দ্যাট মিন্স ইমেজ বেস ইয়াতে কিমান বছৰৰ পৰা কিমান সময় বা কিমান বয়সৰ পৰা হ'ব ইয়াতে 18 month to 6 years মনত ৰাখিব 18 month to 6 years এইটো পিৰিয়ড বুলি কোৱা হয় আইকনিক বুলি কোৱা হয় ইয়াতে কি আহিব ভিজুৱেল গ্ৰাফিক and learn through image or icons যে যেতিয়া মানে এইটো বয়সত থাকে কোনো এটা হেহু তেতিয়া ইমেজ বা আইকনছৰ দ্বাৰা কি কৰে শিকি থাকে লাৰ্ন কৰি থাকে বস্তুবিলাক চাইকিনি সেন্সৰি মটৰত কি কৰে যেটো মানে ইমেজ আছে সেই ইমেজৰ দ্বাৰা নলেজ তো ক্ৰিয়েট কৰে ইনফৰমেশন টু স্টোৰ এজ সেন্সৰি ইমেজ and action and icon and usually visual ones and like to picture in mind যেনেকুৱা মই কৈছো যে আপোনালোকে যেতিয়া মই কৈছো যে হাতী কোৱাৰ লগে লগে আপোনালোকৰ মাইন্ডত হাতীৰ পিকচাৰটো আহিছে এলিফেন্টৰ পিকচাৰটো আহিছে এইটো এটা এই আইকনিকৰ ভিতৰত আহি যাব then looking at the picture in the book and childs learn by image হেউয়ে কিহৰ দ্বাৰা ইমেজৰ দ্বাৰা শিকে সেই কাৰণে দেখিব বেছিভাগ যেনেকুৱা প্ৰাইমাৰী লেভেলৰ যিবিলাক কিতাপ আছে সেই কিতাপবিলাকৰ বেছিভাগ ইমেজৰ দ্বাৰা
ৰিপ্ৰেজেন্টেশন কৰা হয় কাৰণ তেতিয়া হেইটো হিহুই কি কৰে ইমেজৰ প্ৰতি বেছি কি থাকে অ্যাট্ৰাক্টিভ থাকে সেই কাৰণে ইমেজ বিলাক চালে হিহতে ইন্টাৰেষ্টিং পায় সেই কাৰণে সৰু সৰু যিবিলাক মানে লৰা ছোৱালী আছে হিহতৰ কাৰণে কিতাপ বিলাক কি থাকে যে পিকচাৰ oriented থাকে and he learned and better through visual representation next আহিব symbolic representation language based এটো হায়ার লেভেল হয় 7 ইয়ার্স onward মনত রাখিব 7 to onwards যে 7 ত 7 8 9 10 11 মানে উপর লৈকে এইটো সময় কি হয় symbolic representation ইয়াতে ল্যাঙ্গুয়েজ ভালদৰে কি কৰে বুজি পোৱাত হয় বা ল্যাঙ্গুয়েজৰ দ্বাৰা নলেজ আহি যায় use of reason logic abstract thinking or word in describe experience যে ওয়ার্ডৰ দ্বাৰা abstract thinking হয় বা লজিক্যালি হিয়তে ভাবিব পাৰে হিয়তৰ abstract thinking ডেভেলপ হয় হিয়তৰ hypothetically deduction হয় হিয়তে কোন এটা বস্তু ক্রিটিক্যালি চিন্তা কৰিব পাৰে বুজিব পাৰে তেতিয়া symbolic বা ওয়ার্ডৰ দ্বাৰা কি হয় হিয়তে cognitive develop কৰিবলৈ সুবিধা পায় যে information is stored in the form of code of symbol ইয়াতে মনত ৰাখিব কোড অফ সিম্বলৰ দ্বাৰাই হয় সাচ এ ল্যাঙ্গুয়েজ কোন এটা ভাষাৰ দ্বাৰা কোন এটা নলেজ হয় যেতিয়া কোন এটা হিহুই কি কৰিব কোন এটা মানে শব্দ শিকিব কোন এটা ওয়ার্ড শিকিব যেটো আপ টু মানে 7 এর উপৰৰ পৰা যিবিলাক হিহু আছে হেবিলাকে কিন্তু নলেজ সিম্বলৰ পৰা কিন্তু লব পাৰে In this stage, knowledge is stored primarily as a words, some mathematical symbols and other symbols in music. Symbols can be manipulated and ordered, classified, etc. And so user is not constructed by action or image. ইয়াতে action or image নহয় কিন্তু ইয়াতে কি আহিব symbol হ'ব কোনো এটা বস্তু কোডিং সিস্টেম হৈ কিনি হেকিব পাৰিব এই তিনিটা ওয়ার্ড মনত ৰাখিব আপোনালোকে তেনেহলে এই ব্ৰুনাৰ যেটো মেইন থিওৰি আছে হেটো কিন্তু আপোনালোকে পাই যাব ইয়াতে কি আছে নাম্বার 1 inactive number 1 কি inactive number 2 iconic and number 3 symbolic এই তিনিটা মেইন থিম হয় according to Brunner okay এই তিনটাৰ পৰা কিন্তু যদি কোশ্চেন আহে এই তিনটাৰ পৰা কোশ্চেন আহিব যদি ব্ৰুনাৰৰ ডিসকভাৰ লাৰ্নিং থিওৰিৰ পৰা কোশ্চেন আহে okay আজি ইমানখিনি আপোনালোকে ভালদৰে পঢ়ক ষ্টাডি কৰক নোটস বনাওক আপোনালোকে 100% সাকসেস হ'ব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং ষ্টে হ্যাপি এন্ড এনজয় লাৰ্নিং থ্যাংক ইউ এভৰিওয়ান